ভাৰ্গৱে কিয়নো মাকক হেৰুৱালে জানিবলৈ কাহিনীটো শেষলৈকে চাই যাওকচোন। কাহিনী আৰম্ভ হয় এটি কণমানিৰ পৰা, যাৰ নাম ভাৰ্গৱ। সি সৰুৰে পৰাই গান গাই খুব ভাল পায় আৰু সি পঢ়া শুনাটো শ্ৰেণীটোৰ ভিতৰতে প্ৰথম স্থান পায়। আজি আঞ্জাখন খাবলৈ বৰ ধুনীয়া হৈছে। ইনচাল্ট দিছানে? সঁচাকৈ কৈছা? সঁচাকৈ কৈছোঁ, কিন্তু মই তোমাক আজি বহুত বেয়া পাইছোঁ। অঁ, এতিয়ালৈকেচোন ভালে আছিলা, পিছে কিয়নো বেয়া পালা? তুমি আজি মোক ভাত এগোৱাও খুৱাই নিদিলা আৰু। সেইটোনো বেয়া পাবলগীয়া কথানে? চাওঁ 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 আ কৰা, এতিয়া ময়ো তোমাক বেয়া পাইছোঁ। হাঁহি দে মা, হাঁহি দে না, নেমাৰিবি মন, ইমান সৰু কথাতে মোক কিয় কৰখং। চাও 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 আ কৰা আ কৰা। আৰু এনেদৰেই ভাৰ্গৱ দিনক দিনে ডাঙৰ হৈ আহিল। সুখ সুখ বুলি মানুহ বলিয়া নেদেখে সুখৰ মুখ, সুখ বিচাৰোঁতে পাই সংসাৰত দুখৰ উপৰি দুখ। দেখিও নেদেখা কিয় দিন কণা সুখ যে হাততে আছে, যিয়ে দিব পাৰে স্বাৰ্থ বলিদান সুখ ফুৰে পাছে পাছে। অকল নিজৰ নিমিত্তে নহয় আমাৰ জীৱন ভাই, পৰৰ কাৰণে খাটিব পাৰিলে সংসাৰ সুখৰ ঠাই। কোন পঢ়িছা? অঁ মা, পঢ়িছোঁ। ভালকৈ পঢ়া দেই, পঢ়ি শুনি ডাঙৰ মানুহ হ'ব লাগিব নহয়। অঁ মা, মই ভালকৈ পঢ়ি শুনি ডাঙৰ মানুহ হ'ম, চাকৰি কৰিম আৰু তোমাক উঠাই ফুৰিবলৈ ধুনীয়া গাড়ী এখন ল'ম। শুন, তুমি দেউতাক দেখিছাই নহয়, পৰিয়ালটোৰ কথা অকণো চিন্তা নকৰে। মাটি বাৰী সকলো বিক্ৰী কৰি দিলে আৰু হাজিৰা কৰি পোৱা সকলো টকাও মদ ভাং খাই যোৰা খালি শেষ কৰিছে। মই কাম কৰিবলৈ নগ'লে পৰিয়ালটো চলিবলৈকে দিগদাৰ হয়। মই বুজিছোঁ মা। ঐ, ভাত ক'ত থৈছ মোলে? ভোক লাগিছে মোৰ। ভাত ৰন্ধা নাই এতিয়ালৈকে, ৰান্ধিবলৈ যাওঁহে। আৰ মোৰটো কৰি আছ তুমি বৰা, ভাতহে মোক। শুন, দেখিছাই নহয় দেউতাৰ কাণ্ড, এইবোৰকে চাই ভালকৈ পঢ়া আৰু। মই দেউতাক বুজাইছোঁ ৰবা মা। তুমি যাব নালাগে, শুন, দেউতা খঙত আছে। দেউতাই মোক একো নকৰে মা। অ' দেউতা, দেউতা কি হ'ল? তুমি ইমান মদ ভাং কিয় খোৱানো? পৰিয়ালটোৰ কথা এবাৰ ভাবি চোৱাচোন। তাই মোক বুজাবলৈ আঁতৰি যাম। ল'ৰাটোকনো কিয় এনেকুৱা কৰিছে? ই একো বেয়াকৈ কোৱা নাই নহয়, বুজাইছেহে। মাৰত ঘগলা কৰিম তোৰ আঁতৰ হ'ম ওচৰৰ পৰা। বৈ বৈ শুন, দেউতাক বুজাই লাভ নাই। লাহে লাহে ভাৰ্গৱ ডাঙৰ হৈ আহিল, কিন্তু তাৰ চৰিত্ৰহে সম্পূৰ্ণৰূপে সলনি হ'বলৈ ধৰিলে। সি দিনক দিনে পঢ়াত বেয়া হৈ আহিল আৰু তাৰ গানৰ প্ৰতি থকা ধাউতিও একেবাৰে নাইকিয়া হৈ পৰিল।
ও মা মলো বেলা যাওঁ দেই। তোমাৰ কি হৈছে হুন? পঢ়া শুনাত মন নাইকিয়া হ'ল যেন, আজিকালি গানো নোগোৱা হ'লাচোন। একো নাই মামো, তুমি চিন্তা কৰিব নালাগে। এনেদৰে ভাৰ্গৱৰ চৰিত্ৰ দিনক দিনে সলনি হ'বলৈ আৰম্ভ কৰিলে। সেয়া পিছদিনা ৰাতিপুৱাৰ কথা। অহুন, মোৰ মূৰটো বৰ ঘূৰাইছে, পানী এগিলাচ দিয়াচোন। অঁ ৰবা মা। এয়া লোৱা মা, তোমাৰ প্ৰেচাৰ হৈছে মা, ব'লা শুই থাকে ব'লা। সেই দিনটো এনেদৰে পাৰ হৈ যায়। এয়া পিছদিনাৰ কথা। অ' হুন, ভাত বাঢ়িলো, খাই লোৱাহি। মই এতিয়া ভাত নাখাওঁ মা, অলপ ওলাই যাওঁ। মোৰহে বাইকখন কিনিবলৈ আশা এটা থাকিলে আৰু। মোৰ দেউতা হ'ল তেনেকুৱা, মায়েনো ক'ৰ পৰা দিব। কৰা তই মাৰক ডাইৰেক্ট বাইক লাগে বুলি কবি, আৰু নিদিলে কিবা কৰি দিম বুলি কৈ দিলে হয়, তাৰপিছত নিদিলে কবি নাবি। ট্ৰাই এটা কৰি চাব পাৰি। আৰু এনেদৰে ভাৰ্গৱে লগৰটোৱে কৰা কথাষাৰকে ভাবি চিন্তি ঘৰলৈ ঘূৰি আহে। অ' মা, মা, অ' মা, তোমাৰ লগত মোৰ কথা এটা আছে। কি কথানো? মোৰ লগত চবৰে বাইক আছে, কালি পিয়মে বাইক কিনিলে, কিন্তু মোৰহে বাইক নাই, মোকো বাইকখন লাগে। মইনো ক'ৰ পৰা বাইক কিনি দিম, ঘৰৰ অৱস্থা দেখি চাইচোন। আমাৰ মাটিত দমান আছে নহয়, তাকে বেছি দিয়া। মই সেইবোৰ গম নাপাওঁ কি কেনে কিনা, মোক মুঠতে বাইকখন লাগে, কথা সিমানেই। শুন, তই এবাৰ বুজচোন, দেউতাই সকলোবোৰ মাটি বিক্ৰী কৰি শেষ কৰিলে, মাত্ৰ সেই এবিঘা মাটি আছে, সেয়া যদি বিক্ৰী কৰি দিওঁ আমি বছৰটো কেনেকৈ চলিম, চাউল কিনিবলৈতো আমাৰ পইচা নাই। মই সেইবোৰ একো গম নাপাওঁ, মোৰ মুঠতে বাইকখন লাগে, নহ'লে মই কিবা কৰি দিম কিন্তু। তই এইবোৰ কি কৈছ শুন? অঁ মা, যদি মোক ভালকৈ দেখিবলৈ বিচাৰিছা তেনে সোনকালে বাইকখন কিনি দিয়া মোক। অঁ মা, অঁ মা, যদি মোক ভালকৈ দেখিবলৈ বিচাৰিছা তেন্তে সোনকালে বাইকখন কিনি দিয়া, নহ'লে মই কিবা কৰি দিম, কিবা কৰি দিম, কিবা। তাক যদি বাইকখন কিনি দিব নোৱাৰোঁ, সঁচাই কিবা কৰি দিব নি বাৰু? মাটি আছে মাত্ৰ এবিঘা, সেয়া বিক্ৰী কৰিলে তাক কেনেকৈ বাইক কিনি দিব পাৰিম? যি হ'ব হ'ব, মাটিকেইডৰা বিক্ৰী কৰি বাইক এখনকে লৈ দিওঁ, সিয়ে ঘৰখনৰ একমাত্ৰ ল'ৰা, বাইকখন পাই কিজানি ভাল হয়েই। অ' শুন, তই মন বেয়া কৰি নাথাকিবি, মাটিকেইটা বিকি তোক বাইক এখন লৈ দিম। কি মা, সঁচাই কৈছানে? অঁ সঁচাই কৈছোঁ। এনেদৰে মাকে মাটি বিক্ৰী কৰি ভাৰ্গৱক এসপ্তাহৰ পিছত বাইক এখন লৈ দিয়ে। আৰু আগলৈ কি হয় কাহিনীটো চাই যাওকচোন। অঁ, পুতেৰক বাইক লৈ দিলি, কিমান ল'ৰাৰ জীৱন বাইকে শেষ কৰিছে দেখা নাই। মই মদ খাই কথা কওঁ নহয়, নালাগে বাৰু মোৰ কথা শুনিব। ইমান চিন্তা নকৰিব, একো নহয়। চুপ থাক, লাই দি দি পুতেৰক শেষ কৰিলি, পিছত মোক নকবি তই একো। অ' শুন, লাহে লাহে বাইক চলাবা দেই। অঁ মা। বাইক কিনলি নেকি? অঁ বে, তোৰ আইতাটো কামত আহিল।
হেৰি মোৰ মূৰটো আকৌ ঘূৰাইছিচোন, আকৌ প্ৰেচাৰ হৈছে নেকি? অঁ মৰি থাক মৰি থাক তই। এনেদৰে ভাৰ্গৱে নতুন বাইক লৈ লগৰীয়াকেইটাৰ লগত ফুৰিবলৈ বুলি যাওঁতেই হঠাতে এক্সিডেণ্ট হয় আৰু তাৰপিছত এনেদৰে ভাৰ্গৱৰ এক্সিডেণ্টৰ কথা শুনি মাকৰ উচ্চ ৰক্তচাপত মৃত্যু হয় আৰু আনফালে ভাৰ্গৱক হস্পিটেলত ভৰ্তি কৰে। দেউতা মা ক'ত আছে? দেউতা মই আজিৰ পৰা মাৰ সকলো কথা শুনিম দেউতা। মায়ে ঠিক কথা কৈছিলে দেউতা, মই ভাল হ'ম দেউতা। মই আজিৰ পৰা মাৰ সকলো কথা শুনিম দেউতা। মাৰ প্ৰেচাৰটো গৈছে। তুমি কান্দিছা কিয় দেউতা? তোৰ মা আৰু এই পৃথিৱীত নাই। মই ভালকৈ পুৰণি ডাঙৰ মানুহ হ'ম, চাকৰি কৰিম আৰু তোমাক উঠাই ফুৰিবলৈ ধুনীয়া গাড়ী। মই ভাল হ'ম মা, আজিৰ পৰা তোমাৰ সকলো কথা শুনিম মা। তুমি যে মোক গান গাবলৈ কোৱা, মই আকৌ গাম মা, আকৌ গাম মই। ভগৱানে আমাক সিমানেই দিয়ে যিমানৰ আমি যোগ্য, আৰু এই প্ৰাপ্যতকৈ বেছি বিচৰাজনে ভাৰ্গৱৰ দৰে জীৱনৰ বহুত ডাঙৰ কিবা হেৰুৱাবলগীয়া হ'ব পাৰে। গতিকে ভগৱানে যি দিছে তাকে লৈ সুখী হ'বলৈ কওক। চুটি ছবিখন সকলোকে চোৱাৰ কাৰণে ধন্যবাদ। যদি চেনেলটোত প্ৰথমবাৰ বাবে আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টোত বহুতখিনি ভুল ভ্ৰান্তি হ'ব পাৰে কাৰণ আমি সকলো কাম মোবাইলতে কৰিছোঁ। গতিকে কি কি ভুল হৈছে সকলো কমেণ্টত জনাব। ইমান সৰু কথাতে মোক কিয় কৰখন, হাঁহি দে মা হাঁহি দেনা হে মাৰিবি মন, ইমান সৰু কথাতে মোক কিয় কৰখন, পঢ়িম শুনিম ভালেই কৈ
ঘরে ঘরে কাম করি ফুরিছিলে জি গাঁৱৰ মূৰৰ খেউতি যে তাইৰ পুতেক